So এই কুৱেশ্যনটো লাষ্ট 5 ইয়াৰ্ছত তিনিবাৰ ৰিপিট হৈছে আৰু এনেকুৱা ধৰণৰ মিক্স কনসেপ্ট কুৱেশ্যন এক্সামত 4 মাৰ্কছৰ কাৰণে সোধে তো তোমালোকে কনসেপ্টটো ভালকে ফ'কাছ কৰিবা কি কৈছে কুৱেশ্যনটোত এ পজিটিভ চাৰ্জ পাৰ্টিকল অফ 100 mg is thrown in opposite direction to an uniform electric field of strength 1 × 10⁵ নিউটন পাৰ মিটাৰ সো এনেকে ভাবা যে এইখন এখন ইলেক্ট্ৰিক ফিল্ড ঠিক আছে সো এখন সিম্পল ইলেক্ট্ৰিক ফিল্ড এনেকে ড্ৰ কৰিলা আৰু ইয়াৰ ভ্যালুটো কিমান দি আছে 1 × 10⁵ নিউটন কুলম ইনভাৰ্স ওকে এনেকে দি আছে তাৰ পিছত কি ক'লে if the charge on the particle is 40 microcoulomb let's say এটা পজিটিভ চাৰ্জ ৰাখিছা ইলেক্ট্ৰিক ফিল্ডত আৰু এই চাৰ্জটোৰ যেটো ভ্যালু হ'ব মানে চাৰ্জৰ ভ্যালুটো 40 মাইক্ৰকুলম দি আছে সো মাইক্ৰ মানে জানো তোমালোকে 10⁻⁶ আমি চাম বাৰু তাৰ পিছত কি ক'লে an initial velocity of 200 meter per second let's say এটো ইলেক্ট্ৰিক ফিল্ড এনেকে আহি আছে সো এই চাৰ্জটো এনেকে মাৰি পঠিয়াছে মানে ইলেক্ট্ৰিক ফিল্ডৰ অপোজিট ডাইৰেকচনত সো কিমান ভেলোচিটি আৰু হেতু ইনিশিয়াল ভেলোচিটি কিমান দি আছে 200 মিটাৰ পাৰ সেকেন্ড এনেকে দি আছে তাৰ পিছত কি কৈছে এই যেটো চাৰ্জ ইয়াৰ এটা মাস থাকিব সো মাসটো কিমান হ'ব দ্যাট ইজ গিভেন এজ ইয়াৰ যেটো মাস হেতুক m বুলি কৈ দিলো এন্ড 100 mg বুলি দিয়া আছে সো mg মানে কি বহুতে এটো কনভাৰ্ট নকৰাকে ডাইৰেক্টলি লিখি দিয়ে হয়না সো তেনে ফুল হ'ব মার্কস কাটিব তো mg টো আমি কি কৰিব লাগিব kg ত কনভাৰ্ট কৰিব লাগিব সো m মানে কি মিলি তো আমি লিখিম মিলি মানে 10⁻³ অলৱেজ মনত ৰাখিবা মিলি মানে 10⁻³ গ্ৰাম মানে কি হ'ব গ্ৰাম টো kg ত লিখিলে কেনেকে লিখিবা দ্যাট ইজ 1 kg is equal to 10⁻³ গ্ৰাম সো ইট মিন্স 10⁻³ গ্ৰাম is equal to 1 kg তো ইয়াতে যেটো 10⁻³ এটো গ্ৰামটো কি লিখিম 10⁻³ kg লিখিব লাগিব ঠিক আছে সো আমি কি পালো this is equal to গ্ৰাম মানে 10⁻³ kg তো আমি লিখিলো 100 yes তাৰ পিছত 10⁻⁴ লিখিব পাৰিম and this is equal to this much 10⁻⁴ kg okay সো আমি কি পালো 10⁻⁶ আৰু 100 এডজাস্ট হৈ গল 10⁻⁴ লিখি দিলা kg তো মাসটো আমি কি কৰিলো মিলিগ্ৰামৰ পৰা kg ত কনভাৰ্ট কৰিলো okay তাৰ পিছত কি কৈছে আমাক কোৱেশ্চনটো যে ইনিশিয়াল ভেলোচিটি 200 মিটাৰ পাৰ সেকেন্ড হাউ মাচ ডিসটেন্স ইট উইল ট্ৰেভেল একচুয়ালি ইয়াতে তোমালোকে কনসেপ্টটো ফোকাস কৰিবা যে নিউটনছ ল আৰু ইলেক্ট্ৰিক ফিল্ডৰ মাজত যেটো লিংক আছে সেই লিংকটো ফোকাস কৰিবা আমাক কৈছে হাউ মাচ ডিসটেন্স ইট উইল ট্ৰেভেল বিফোৰ কামিং টু ৰেষ্ট মোমেন্টাৰিলি তেনেকে ভাবা সিম্পল এই যেটো চাৰ্জ এই চাৰ্জটো এনেকে মুভ কৰি আছে বিকজ ইয়াৰ গাত এনেকে তুমি ফোৰ্স লগাইছা মানে কিবা এটা ভেলোচিটি দিছে এনেকে যাই থাকিব সো অলপ পিছত যাই যাই কি হ'ব ৰখিব কিয় ৰখিব অলপ পিছত যাই যাই ৰখিব কিয় ৰখিব আনসাৰ ইজ একচুয়ালি কি হয় তোমালোকে জানা ইলেক্ট্ৰিক ফিল্ডত যদি চাৰ্জ এটা ৰাখা ওকে সো ইলেক্ট্ৰিক ফিল্ড কৰপৰা কলৈ ওলাই হেতু জানা যে পজিটিভ টু নেগেটিভ তো ইলেক্ট্ৰিক ফিল্ড সদায় কৰপৰা কলৈ ওলাব পজিটিভ টু নেগেটিভ তো ইট মিন্স এটো সাইডত কৰবাত পজিটিভ আৰু এটো সাইডত নেগেটিভ আছে আৰু এই নেগেটিভটোৱে এটো কি কৰিব ইপিনে ফোর্স লগাব সো ইট মিন্স ইপিনে যেটো ফোর্স লাগিল ইয়াৰ গাত সেই ফোর্সটোৰ নাম হল F = Q * E কিমান চাৰ্জ কিমান ইলেক্ট্ৰিক ফিল্ড তো F = Q হেতু হল ফোর্সৰ ফৰ্মুলা এটা সোৱা ই পিনে যাব বিচাৰি আছে ইয়ালৈকে কিন্তু কি হ'ব ই পিনে টানিব এই ফোর্সটোৰ কাৰণে হয় না সো বিকজ অফ দ্যাট ই ইয়ালৈকে যাই মিলি অলপ পিছত ৰখিব তো ৰখা মানে কিবা এটা ডিসটেন্স ট্ৰেভেল কৰিছে সো কিমান ডিসটেন্স ট্ৰেভেল কৰিছে হেতু আমাক উলিয়াব দিছে তো ডিসটেন্সটোক s বুলি কৈ দিলো ওকে বুজি পালানি কোৱেশ্চনটো সো কিমান ডিসটেন্স ট্ৰেভেল কৰিছে হেতু উলিয়াব কাৰণে এই যেটো s কিমান ডিসটেন্স ট্ৰেভেল কৰিছে হেতু উলিয়াব কাৰণে আমি ইউজ কৰিব পাৰো নিউটনছ ইকুৱেশ্যন জানা তোমালোকে তিনটা যে নিউটনছ ইকুৱেশ্যন আছিল v = u + at u plus 80 s is equal to ut plus half 80 square তাৰ পিছত v square minus u square is equal to twice as okay so basically এইটা ফৰ্মুলা তো আমাক লাগে ডিসটেন্স টু আসলতে ইয়াতে দুটা আছে সো এইটো ফৰ্মুলা লবা না এইটো যদি এইটো লোৱা তেতিয়া কি হ'ব আমাক টাইম লাগে বাট টাইমটো নাই ইয়াতে হয় না সো বিকজ অফ দ্যাট আমি এই ফৰ্মুলাটো ইউজ কৰিম ডিসটেন্সৰ কাৰণে সো এই ডিসটেন্সটো কিমান হ'ব উলিয়াবৰ কাৰণে সিম্পল হেৰি ফৰ্মুলাটো ইউজ কৰি দিও u square minus u square is equal to twice as okay so here para s is equal to distance is equal to v square minus u square divided by 2a লিখিবা কিন্তু ইয়াতে এটা প্ৰবলেম আছে প্ৰবলেমটো কি হয় এটো v মানে কি ফাইনাল ভেলোচিটি যেতে অলপ পিছত ইয়ালৈকে আহিলে ই আহি মিলি ইয়াতে ৰেষ্ট হল হয় তো ৰেষ্ট হোৱা মানে ইয়াৰ ফাইনাল ভেলোচিটি কি হ'ব অলৱেজ 0 সো ৰেষ্টত থাকিলে ভেলোচিটি 0 সো ফাইনাল ভেলোচিটি 0 তাৰ পিছত মাইনাস ইনিশিয়াল ভেলোচিটি 200 লিখিবা স্কয়াৰ ডিভাইডেড বাই 2 ইনটু a লিখিবা a মানে এক্সিলাৰেশন বাট আমি নাজানো কোৱেশ্চন দিয়া না এক্সিলাৰেশন সো এক্সিলাৰেশনটো উলিয়াব লাগিব দ্যাট ইজ ইলেক্ট্ৰিক ফিল্ডৰ যেটো কনসেপ্ট হেতুৰ পৰা আমি এক্সিলাৰেশনটো উলিয়াব পাৰো ভালকে মন কৰিবা আসলতে এনেকে ভাবা এই যেটো চাৰ্জ পাৰ্টিকল এই চাৰ্জ পাৰ্টিকলটো এপিনে এনেকে মুভ কৰি আছে হয় নহয় সো যেতিয়া এনেকে মুভ কৰিব কিবা এটা এক্সিলাৰেশন হ'ব তাৰে সো সেই যেটো এক্সিলাৰেশন হেতু যদি আমি পাই যাও তেতিয়া হলে আমাৰ কামটো বনি যায় ডিসটেন্সটো পাই যাম ইয়াৰ পৰলৈকে কিমান ডিসটেন্স হেতু আমি পাই যাম সো এক্সিলাৰেশনটো কেনেকে উলিয়াবা তাৰ কাৰণে যেটো ফৰ্মুলা সিম্পল যেটো ফৰ্মুলা F = ma ওকে সো এটো লিখি ৰাখিলা F মানে কি Q * E লিখিলা সো F মানে তুমি Q * E লিখি দিব পাৰা
is equal to ma. So ইয়াৰ পৰা a is equal to কি লিখিবা qe divided by m which is equal to charge কিমান দি আছে charge to 40 that is microcoulomb. Okay, so charge to লিখি দিয়া 40 micro মানে 10 to the power minus 6 coulomb. E মানে electric field 10 to the power 5 দিয়ে আছে. So 10 to the power 5 লিখি দিলা divided by mass কিমান দি আছে that is 10 to the power 4 kg. Okay, directly milligram লিখিলে ফুল হ'ব. So 10 to the power minus 4 এক নম্বৰ নিদিয়ে ঠিক আছে তো এটো directly এনেকে kg লিখিবা so এটা কি হ'ব উপৰে 10 to the power minus 6 minus এটো 5 হ'ব minus 1 এটো 0 adjust হৈ গল তো 4 into এটো ওপৰত গলে plus 4 হৈ যাব না so a is equal to কি লিখিবা 4 into 10 to the power plus 4 meter per second square. This is the unit for acceleration. So এটো যেটো acceleration এটো বহাই দিয়া that is 4 into 10 to the power 4 meter per second আৰু এটো কিমান হ'ব ন 200 2 to the 4 হ'ব 0 0 চাৰিটা 0 হ'ব so 2 to the 4 হল তাৰ পিছত চাৰিটা 0 10 to the power 4 divided by 2 into 4 into 10 to the power 4 লিখিলা so এখিনি কাটি যাব so 1 by 2 হ'ব 1 by 2 মানে 0.5 আৰু এটো ডিসটেন্স মিটাৰ লিখি দিবা ঠিক আছে so ইয়াৰ পৰা ইয়ালৈকে যে চাৰ্জ টো গল যোৱাৰ ফলত কি হ'ব ই পেনে টানি আছে because of that ই ৰখিব অলপ পিছত so কিমান ডিসটেন্স ট্ৰেভেল কৰিলে তাৰ পিছত যে ৰখিলে কিমান ডিসটেন্স ট্ৰেভেল কৰিলে হে ডিসটেন্সটো আমাক উলিয়াব দিছে তো ডিসটেন্সটো উলিয়াবৰ কাৰণে আমি কি কৰিলো এক্সিলাৰেশনৰ ভ্যালুটো উলিয়াই ললো বেলেগকে ওকে তাৰ পিছত এনেকে আৰামছে ডিসটেন্সৰ ভ্যালুটো উলাই গল ওকে সো বোৰ্ড এক্সামত তোমালোক কি কৰিব এই কোৱেশ্চনটোৰ লগত এটো নিউমেৰিকেল লগত এনে সৰুকে কিবা এটা ডেফিনিশন বা কিবা এটা লগ লগাই দিব আৰু 5 নম্বৰ দি দিব সো তোমালোকে ভালকে ডিসিপ্লিন কে লিখিব লাগিব স্টেপ বাই স্টেপ ডায়াগ্ৰামবোৰ ড্ৰ কৰি এনেকে ভালকে লিখিবা 5 নম্বৰ ফুল মাৰ্ক পাই যাব গুতে ওকে সো তোমালোকে এই কোৱেশ্চনটো নিজে ট্ৰাই কৰিবা যদি নোৱাৰা নেক্সট ক্লাছত নেক্সট ভিডিওটো আমি এই কোৱেশ্চনটো ডিটেইল সলিউশন চাম ঠিক আছে তো ভিডিওটো লাইক কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা ঠিক আছে থ্যাংক ইউ